মই কালি মুখ্যমন্ত্ৰী মহোদয়ৰ ভাষণটো শুনিছোঁ যদিও মই এচেম্বলিত নাছিলোঁ মুখ্যমন্ত্ৰী মহোদয়ে মিয়া বুলি সম্বোধন কৰোঁতে আমাৰ জাকিৰ হুছেইন চিকদাৰ আৰু ৱাজেদ আলী চৌধুৰী ডাঙৰীয়া আৰু লগতে সংখ্যালঘু অন্যান্য বিধায়কসকলে বিৰোধ কৰিছে তেওঁলোকে মিয়া সুবিধাটো নামানে বুলি কৈছে কিন্তু তৎক্ষণাত মুখ্যমন্ত্ৰী মহোদয়ে আৰু দুটামান কথা কৈছে যে আপোনালোকে নামানে যদি কোনো কথা নাই আমি আৰু মিয়া বুলি নকওঁ কিন্তু আপোনালোকক কিমান দিনটো আমি পূৰ্ববংগ মূলীয় অনুপ্ৰ অনু অনুপ্ৰৱেশকাৰী বুলিহে কৈছিলোঁ কোনোবা মালচন্দ্ৰ পেগুৱে কৈছিলে পাকিস্তানী অনুপ্ৰৱেশকাৰী অৰ্থাৎ এতিয়া জাকিৰ হুছেইন চিকদাৰ আৰু ৱাজেদ আলী চৌধুৰী ডাঙৰীয়াই সিদ্ধান্ত লওক যে এই জনগোষ্ঠীটোক মিয়া শব্দৰ সলনি বাংলাদেশী অনুপ্ৰৱেশকাৰী বা পাকিস্তানী অনুপ্ৰৱেশকাৰী বা বংগমূলীয় অনুপ্ৰৱেশকাৰী বা সন্দেহযুক্ত বাংলাদেশী বাংলাদেশী চৰুৱা পমুৱা অভিভাসী এইবোৰ এইবোৰ অভিধাৰে এই জনগোষ্ঠীটোক সম্বোধন কৰিব লাগে নেকি আৰু যদি জনগোষ্ঠীটোৱে মানি লয় যে হয় আমি সেই মিয়া খোৱাতকৈ আমাক বংগমূলীয় অনুপ্ৰৱেশকাৰীক পাকিস্তানী অনুপ্ৰৱেশকাৰী কওক বাংলাদেশী হওক কওক সন্দেহযুক্ত বাংলাদেশী কওক অভিভাৱী কওক অভিভাষী কওক আমাৰ আপত্তি নাই মোৰো আপত্তি নাই জনগোষ্ঠীৰ সিদ্ধান্ত এতিয়া অতীতত এই জনগোষ্ঠীটোক বুজাবলৈ আমি দেখি আহিছোঁ এই ধৰণৰ অভিধা দি আহিছে চৰুৱা পমুৱা অভিভাষী সন্দেহযুক্ত বাংলাদেশী বাংলাদেশী পাকিস্তানী অনুপ্ৰৱেশকাৰী বংগমূলীয় মুছলমান গতিকে যদি জনগোষ্ঠীয়ে বিচাৰে যে এইবোৰে ভাল মোৰ ক'বলগীয়া একো নাই অভিবাসী যিটো শব্দ আমাৰ বহুতো মানুহে ব্যৱহাৰ কৰে এইটো মই দেখিছোঁ অভিবাসী হ'ল বিদেশৰ পৰা আহি নিগাজীকৈ থাকিবলৈ লোৱা লোক এই জনগোষ্ঠীৰ মানুহ কোনো বিদেশৰ পৰা অহা নাই যেনেকৈ চাহ জনগোষ্ঠীৰ মানুহসকল ঝাৰখণ্ড আদি বিভিন্ন অবিবক্ত ভাৰতৰ পৰা আহিছিলে এই জনগোষ্ঠীৰ মানুহখিনি আহিছিলে পূৰ্ববংগৰ পৰা পূৰ্ববংগতো বিদেশ নাছিলে তেতিয়া এইটো বিদেশ হ'ল ফাৰ্ট ফৰ্টি চেভেনৰ পিছতহে আজি ভাৰতৰ পৰা যিসকল মাৰোৱাৰী বিহাৰী আহিছে কালি যদি অসমখন বেলেগ হৈ যায় ধৰি ল'লোঁ পৰেশ বৰুৱাই দাবী কৰি আছে তেতিয়া সেই মাৰোৱাৰী বিহাৰী এইবোৰ অনুপ্ৰৱেশকাৰী হ'ব নেকি নহ'ব নহয় ভাৰতৰ নাগৰিক ভাৰতৰ ভিতৰত যিকোনো ৰাজ্যত যাব পাৰে গতিকে মই তেওঁলোকে বিৰোধ কৰিছে মোৰ ক'বলগীয়া এখন নাই এতিয়া জনগোষ্ঠীৰ সিদ্ধান্ত লওক তেওঁলোকে নিজকে মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে বংগমূলীয়েও অনুপ্ৰৱেশকাৰী মালচন্দ্ৰ পেগুৱে কোৱাৰ দৰে পাকিস্তানী অনুপ্ৰৱেশকাৰী বা অতীতত অতি যোৱা প্ৰায় তিনি চাৰিটা দশক এই জনগোষ্ঠীক সন্দেহযুক্ত বাংলাদেশী বাংলাদেশী চৰুৱা পমোৱা আদি ক'লে ভাল পাব নেকি জনগোষ্ঠীৰ সিদ্ধান্ত লওক মিয়া যদিও তুছাৰ্থত ব্যৱহাৰ কৰিছিলে মই বিচাৰিছিলোঁ যে মিয়া শব্দৰ অৰ্থটো যিহেতু ভাল অ'কে আমাক নেগলেক্ট কৰিছে সেই নেগলেক্টৰ পৰাই এই জনগোষ্ঠীটোৱে আগবাঢ়ি যাওক এই স্থানৰ পৰাই আগবাঢ়ি যাওক মই মোৰ ব্যক্তি মই ব্যক্তিগতভাৱে ভাবোঁ মিয়া শব্দৰ অৰ্থ ভাল সন্মানীয় আৰু অন্যান্য শব্দতকৈ বাংলাদেশী সন্দেহযুক্ত বাংলাদেশী চৰুৱা পমুৱা অভিবাসী কোৱাতকৈ মিয়া ক'লে মই গৰ্ববোধ কৰিম কিন্তু ঠিক আছে জনগোষ্ঠীয়ে সিদ্ধান্ত লওক এজন জন প্ৰতিনিধিৰ মুখত জনগোষ্ঠীয়ে সিদ্ধান্ত লওক এতিয়া নুৰুল হোদাই যদি বিচাৰে কালি মুখ্যমন্ত্ৰীয়ে নিজে ক'লে দেখোন আপোনালোকে ৰিপ্লে কৰক তাত কি কৈছে যে আপোনালোককতো ইমান দিনে আমি বংগমূলীয় অনুপ্ৰৱেশকাৰী এতিয়া নৰুলোদাই অনুপ্ৰৱেশকাৰী শব্দটোৰ অৰ্থ জানেনে নাই মোৰতো সন্দেহ আছে জনা হ'লেতো তেওঁ প্ৰতিবাদ কৰিলেহেঁতেন অনুপ্ৰৱেশকাৰী হ'ল গোপনে ছিক্ৰেটলি জোৰ কৰি বলপূৰ্বকভাৱে বেলেগত যোৱা এইটোহে অনুপ্ৰৱেশকাৰী এতিয়া নৰুলোদাৰ পূৰ্বপুৰুষ যদি ইনফিলট্ৰেটৰ অনুপ্ৰৱেশকাৰী

আমাৰ তিৱা মিচিং আহোম মৰাণ মটক চাহ জনগোষ্ঠী হয়নে নহয় কথাটো এতিয়া মৰাণ বুলি ক'লে কিবা বিভাজন বুজায় নেকি আহোম বুলি ক'লে কিবা বিভাজন বুজায় নেকি এই জনগোষ্ঠীৰ যিটো অতীত এটা সুকীয়া ইতিহাস আছে এই জনগোষ্ঠীটোক বুজাবলৈও এটা নাম লাগিব সেয়া মিয়াই হওক কিবা হওক কিন্তু মই অভিভাসী শব্দটো মই ভাবোঁ এইটো আমাৰ কাৰণে অপমানজনক আমাৰ পূৰ্বপুৰুষ বিদেশৰ পৰা অহা নাই চৰুৱা এইটো অপমানজনক কাৰণ চৰত আমাৰ চব মানুহ নাথাকে পাৰমানেণ্ট স্থায়ী জেগাত থাকে অভিভাসী বিদেশৰ পৰা অহা নাই ঠিক তেনেকৈ পমুৱা পমুৱা কাক কয় পামঘৰ কিছুদিনৰ কাৰণে কৰি খেতি বাতি কৰি আকৌ নিজৰ দেশলৈ গুচাই গুচি যায় এই জনগোষ্ঠীৰ কোনোবা য'ত ঘৰ বনাইছে তাৰ পৰা ক'ৰবাত নিজৰ দেশলৈ গৈ কিবা নিজৰ দেশ আছে নেকি তাত গুচি যায় নেকি নেযায় নহয় মই ভাবোঁ সম্প্ৰীতিৰ কাৰণে বিষ বন্ধ কৰিবলৈ এই জনগোষ্ঠীটোক চিৰদিনৰ কাৰণে অপমানৰ পৰা মুক্ত কৰিবলৈ মোৰ ব্যক্তিগত মতামত মিয়া এই জনগোষ্ঠীটোৰ নাম এই জনগোষ্ঠীটোক চিহ্নিত কৰিবলৈ মিয়া জনগোষ্ঠী হোৱা উচিত বাকী কমিউনিটিয়ে সিদ্ধান্ত লওঁ মোৰ ক'বলগীয়া একো নাই অনুপ্ৰৱেশকাৰী বুলি ক'লে মই অপমানিত বোধ কৰোঁ বাংলাদেশী ক'লে মই অনুপমানিত বোধ কৰোঁ সন্দেহযুক্ত বাংলাদেশী বুলি ক'লে অপমানিত বোধ কৰোঁ অভিভাসী মুছলমান ক'লে মই অপমানিত বোধ কৰোঁ এতিয়া নুৰুল হুদা জাকিৰ হুছেইন চিকদাৰ ৱাজেদ আলী চৌধুৰীয়ে কালি তেওঁলোকৰ সন্মুখত মুখ্যমন্ত্ৰীয়ে ক'লে বংগমূলীয় অনুপ্ৰৱেশকাৰী যদি তেওঁলোকে ভাল পায় মোৰ একো আপত্তি নাই তেওঁলোকৰ পূৰ্বপুৰুষ যদি ইনফিলট্ৰেট কৰিছে জোৰ কৰি আহিছে ইলিগেলি আহিছে মোৰ ক'বলগীয়া একো নাই এতিয়া বৰ্তমান যি পৰিৱেশ আমাৰ মুখেৰে কথাবোৰ ক'লে বহুতে দেখিছোঁ বৰ ভাল ধৰণে নলয় অসম মাতৃৰ ময়ো সন্তান অসম মাতৃৰ ভাৰতবৰ্ষৰ উন্নয়ন হোৱাটো বিচাৰোঁ ময়ো বিচাৰোঁ চাইনাৰ লগত আমি কম্পিটিশ্যন কৰোঁ জাপানৰ লগত কম্পিটিশ্যন কৰোঁ আমি যাতে ধৰ্ম জাতি জনগোষ্ঠীলৈ সংঘাত কৰি পেলাই আমি যাতে পিছুৱাই নাথাকোঁ আমাৰ ল'ৰা ছোৱালী অক্সফৰ্ড হাৰ্ভাৰ্ডৰ প্ৰফেচৰ হওক ইছৰ'ৰ ছাইণ্টিষ্ট হওক তেনেকুৱা বিচাৰোঁ কিন্তু আজি পৰিৱেশটো যেনেকুৱা হৈছে সকলো কথা পাহৰিয়া পাহৰাই ৰজাঘৰীয়াই এটা ললিপৱ দি আছে হিন্দু মুছলমান মিয়া অসমীয়া ত' এই যে চৰকাৰে যিটো ব্যক্তিগতকৰণ অকল ব্যক্তিগতকৰণ নে আপোনাৰ পতঞ্জলীক কিমান হাজাৰ বিঘা মাতি দিলে কি লাভ হ'ব আমাৰ তাৰ পৰা তৈলভীজ যিটো ৰোপণ কৰাৰ কাৰণে যিমান হাজাৰ বিঘা মাতি দিলে এই তৈলবীজে ভৱিষ্যতে অসমখনক ধ্বংস কৰিব আজি গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমান বন্দৰ বিক্ৰী কৰি দিলে নামো সলনি কৰিছে অফিচিয়েলি গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমান বন্দৰ অফিচিয়েলি নাম নাই ৰাইজৰ ভয়ত ৰাজনৈতিক উদ্দেশ্য প্ৰণীদিতভাৱে মানুহক দেখুৱাবলৈ গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমান বন্দৰ ৰাখি থোৱা হৈছে আজি আদানীৰ স্মাৰ্ট মিটাৰ যি জলাকলা খুৱাইছে এইবোৰ পাহৰাবৰ কাৰণে আমাক এই সাম্প্ৰদায়িক আফিং খুৱাই থকা হৈছে যিমান সোনকালে অসমৰ ৰাইজ আমি এই সাম্প্ৰদায়িক আফিঙৰ পৰা মুক্ত হ'ম সিমানেই ৰাজ্যখনৰ কাৰণে মংগল আমি বিশ্ব দৰবাৰত জিলিকি উঠিব খোজোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ